itu Ram Mandir getor konukot asu heya mau ada bagi amar dokomar apa ki bihu mari नमस्कार गाइस जुआकाली आपना लोगा भितर तो दिखाइसिलु আজি মই যেহেতু আহিছো আজি দিনৰ দৃশ্য তো এতিয়া আপনা লোকে চাওক কেনে কই ভিৰ লাগিছে এইটো হল মেইন প্ৰৱেশদ্বাৰ হল মন্দিৰৰ ৰাতি কিন্তু লাইটিং আছিল এতিয়া লাইটিং নাই কাৰণে অলপ দেখা তলপ হেৰি হৈছে আৰু মানুহৰ কেনে কই ভিৰ লাগিছে চাওক এটা কিনা কা মানুহৰ ভিৰ লাগিছে আৰু কোনো মিডিয়া পার্সনক ভিতরলৈকে সোমাব দিয়া নাই এয়া চাক সকলো মিডিয়া পার্সনে ইয়ার পৰাই আহি কালি যেহেতু অলপ ভালেই আছিল অলপ ভিতরলৈকে যাব পাৰিছিলোঁ কিন্তু আজি যাব পৰা নাই আৰু পাৰমিশন দিবনে নাই ক'ব নোৱাৰো তথাপি যাবলৈ চেষ্টা কৰিম আৰু আপোনালোকক কালকে ভিডিঅটো দেখাবলৈ চেষ্টা কৰিম আৰু অলপ আগলৈকে যাম মই মানুহৰ ভিৰৰ কাৰণে গাড়ী এনেকৈ জাম লাগিছে এইখনে হল মেইন প্ৰৱেশদ্বাৰ ৰাম মন্দিৰ যোৱাৰ এতিয়া ভিতৰলৈকে কোনো মিডিয়া পাৰ্চনক যাব দিয়া নাই বা কোনো ব্যক্তিকে সোমাব দিয়া নাই এতিয়া তেওঁলোকে কেতিয়া দিব সেইটোও সম্ভৱ নহয় তথাপি যিখিনি পাৰিছোঁ আপোনালোকক দেখুৱাই আছোঁ অৱশ্যে ঘন কুঁৱলী প্লাছ ঠাণ্ডা আমাৰ অসমতকৈ বহুত বেছি এইজন ল'ৰাই লগাই দিয়ে চাওক এতিয়া সোমাব দিয়াৰ কোনো সম্ভাৱনা নাই আজি তথাপিও চেষ্টা কৰিম আপোনালোকক দেখুৱাবৰ কাৰণে যিহেতু কালি কি আছিল ভিতৰত গোটেইখিনি চাবলৈ পাইছে ভাৰতবৰ্ষৰ কাৰণে আজিৰ দিনটো যেন এটা ঐতিহাসিক দিন তাৰে প্ৰমাণ পোৱা যায় চাওক মানুহ কিমান জাম আছে চাওক এইটো মই ৰাস্তাৰ পৰিৱেশ দেখুৱাইছোঁ এনেকুৱা মিডিয়া নাই যে ভাৰতবৰ্ষত আজি এই স্থানত যে আহি সকলোৱে ৰাস্তাতে কাৰণ যিহেতু সোমাবলৈ দিয়া নাই সেয়েহে সকলোৱে গেটৰ সন্মুখতে আনন্দ ফূৰ্তি কৰি আছে সকলোৰে মুখতে এটাই বাক্য যে জয় শ্ৰীৰাম জয় শ্ৰীৰাম জয় শ্ৰীৰাম জয় শ্ৰীৰাম এইখনে হল গেট আৰু এইখন তেতিয়াহ'লে আপোনালোকে অনুমান কৰক কিমান ডাঙৰ গেট হ'ব লাগিব কিমান ডাঙৰ গেট হ'ব লাগিব অৱশ্যে ভাগ্যপাল মই যোৱাকালি ৰাতি ভিডিঅ'খিনি বনাব পাৰিলোঁ আৰু ভিতৰত গৈও বনাব পাৰিলোঁ কিন্তু আজিতো সম্ভৱে নহয়